আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে, এটা বিশেষ চিচিটিভি ফুটেজ আমি আপোনালোকক দেখুৱাইছো। সেই বিশেষ ফুটেজ, এগৰাকী ৰেখা বৰুৱা এজন কিডনেপাৰে তেওঁক কিছুদিন পূৰ্বে কিডনেপ কৰি নিছিল। মই তেওঁক বিচাৰিবলৈ যথেষ্ট চেষ্টা কৰিছো। মই শুনিছো তাইৰ কাৰণে মোৰ অন্তৰেও কান্দে। মোৰ একেবাৰে নিজৰ ভনী নিচিনা লাগে তাইক। তাৰমানে আপোনাৰ মতে সিহঁত সকলোৱে সকলো কথা জানে? জানে, চব জানে, কিন্তু নজনাৰ ভাও ধৰি থাকে। কিবা খং উঠিব নহয়, একেবাৰে কাটি পিচ কৰি দিম বাপেকে। সৰুতে সি তাৰ মাক দেউতাকৰ মৰমৰ পৰা বঞ্চিত হৈছে। জেমছ আপোনাৰ নিজৰ ল'ৰা নহয়, তাৰ লগত মোৰ তেজৰ সম্পৰ্ক নাই। ৰেখাক মই যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিমেই, আৰু ইহঁতক মই কি কৰোঁ তই চাই থাক। তাৰপিছত ঘৰখনৰ সকলোৰে চকুত তুলি দি কোনো মতে পলাই আহিছো। বাইদেউ, মোক অলপমান আশ্ৰয় দিয়ক বাইদেউ। সেইদিনৰ ৰাতিতেই মুছলমানৰ ঘৰত প্ৰাণ হেৰুৱালে সন্ধ্যা নামৰ সেই হিন্দু মহিলাগৰাকীয়ে। পুলিচত কোনেও খবৰ দিয়া নাছিল নে? মৃত্যুৰ আগমুহূৰ্তত তেখেতে বাৰে বাৰে কৈছিল যে সম্পত্তিৰ কাৰণে সিহঁতে ল'ৰাটোকো মাৰিব খুজিছিল। গতিকে সিহঁতৰ কথা তেওঁ ক'ব নিবিচাৰিলে। ল'ৰাটোৰ দায়িত্ব মোৰ ওপৰত গতাই তেওঁ ক'লে, তেওঁ যদি মৰেও তেওঁক নিজৰ ভনী বুলি ভাবি মোৰ যি কৰিব লগা আছে কৰো। ল'ৰাটোক মই মানুহ কৰো। তাই হিন্দু নে মুছলমান মই ভবা নাছিলো। মোৰ দূৰ সম্পৰ্কীয় ভনী বুলি গাঁৱৰ সকলোকে তেওঁৰ শেষ কৃত্য কৰিবৰ কাৰণে মোক সহায় কৰিবলৈ অনুৰোধ জনাইছিলো। আৰু তেওঁৰ হিন্দু প্ৰথমতে ওচৰৰ হিন্দু মানুহখিনিৰ সহায়ত তেওঁৰ সকলো শেষ কাম সম্পন্ন কৰিছিলো। কিন্তু সেই ল'ৰাটোক মই কি কৰোঁ? গাঁৱৰ মানুহৰ পৰামৰ্শ মতে সেই ল'ৰাটোক মই তুলি ল'লো, নাম ৰাখিলো চুলতান, কাৰণ তাক মই সিহঁতৰ শত্ৰুৰ হাতৰ পৰা বচাই ৰাখিব লাগিব, যেনেকৈ কংসৰ হাতৰ পৰা কৃষ্ণক বচাই ৰাখিছিল। তাৰমানে জেমছ চুলতান, এতিয়া চুলতান, সকলোৱে জানে সি মোৰ কিমান আপোন। মই তাক হেৰাই যাব দিব নোৱাৰো।
তই কৰবালৈ যাওঁ নেকি? মোৰ কাম এটা আছে দেউতা। মই তোৰ বাবে এজনী ছোৱালী চাম। কি? অঁ ছোৱালী। কিন্তু মানে ছোৱালী? ঘৰখনলৈ বোৱাৰী এজনী আনিবলৈ ছোৱালী এজনীৰ প্ৰয়োজন নহ'ব জানো? মই বিয়াৰ কথা ভবা নাই দেউতা। ছোৱালীজনী যথেষ্ট ভাল বুলি মই শুনিছোঁ। দুই এদিনতে মাৰ আৰু মই গৈ এবাৰ চাই আহিমগৈ। তাৰমানে তোমালোকে মোৰ বিয়া পাতিবলৈ ওলাইছা? সময়ৰ কামবোৰ সময়মতে কৰাটো ভাল। মোৰ কৰিব লগা আৰু বহুত কাম আছে দেউতা। যেনে মিউজিক। মই মিউজিকৰ জগতত খোজ দিছোহে। বোম্বেত থকা মিউজিচিয়ানবোৰ সকলো অবিবাহিত নেকি? নে এইটো লাইনত কাম কৰিবলৈ ঘৰ সংসাৰ ত্যাগ কৰি সন্যাসী হ'ব লাগে? মোৰ আৰু বহুত আধৰুৱা কাম আছে দেউতা। এইটো তাৰ ভিতৰৰে এটা ইম্পৰ্টেণ্ট কাম। তোমালোকে প্লিজ এই ছোৱালী তোৱালী চোৱা বন্ধ কৰা। তাৰমানে তই মোক অৰ্ডাৰ দিছ নেকি? নহয় দেউতা, ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ। ময়ো তোক অৰ্ডাৰ দিব খোজা নাই, কিন্তু সময়ৰ কামবোৰ সময়মতে কৰাটো উচিত। আৰু তোৰ গতিগোত্ৰ চাই এই বিয়াখন অতি সোনকালে কৰি দিব লাগে বুলি মই ভাবিছোঁ। দেউতা, মোৰ ইচ্ছাৰ বিৰুদ্ধে গৈ মই বিয়া পাতিম বুলি সন্মতি দিলে মই সুখী হ'ব পাৰিম বুলি আপুনি কেনেকৈ ভাবিব পাৰিলে? তোৰ ইচ্ছাৰ গুদামটো তই তলা মাৰি থলেও তাৰ ভিতৰত কি আছে সেইটো মোৰ জুমি চোৱাৰ প্ৰয়োজন নাই। বাহিৰৰ পৰাই খিৰিকীৰে ফটফটীয়াকৈ মই সকলোবোৰ দেখি আছো। সোনকালে তলাটো খুলি ভিতৰখন চাফা কৰ, নহলে সাপৰ বাঁহ হ'ব। কি হ'ল, ক'ৰবালৈ যাওঁ নেকি? বলচোন। মই তোক লগ কৰিব আহিছিলোঁ। আহ যাওঁ। আপুনি তাক কিবা কৈছিল নেকি? কিয়, কিবা ভুল কলো নেকি? নহয়, মই সুধিছোহে, ছোৱালী চোৱাৰ কথা তাক কৈছিল নেকি? কৈছিল। সি এতিয়াও ৰেখাক বিচাৰি উলিয়াই তাইক বিয়া কৰাবলৈ আশা পুহি ৰাখিছে। কিন্তু সেইটো জানো সম্ভৱ? ইমান দিনে তাই তাকেতো বুজাব খুজিছিলো মই। কি ক'লে সি? কি আৰু ক'ব, মোৰ ওপৰত বিৰক্ত হৈ ওলাই গুচি গ'ল। আপুনি তানকে আৰু তাক একো নক'ব, সি বুজিব। বুজাবা তাক। আলম ছাৰ, আছলাম আলাইকুম। ৱালাইকুম আছলাম, কি কৰি আছ তহঁতে? এই দুই জিগিৰি দোস্তে কথা পাতি পাতি হাৱা খাই আছো। মই জানো তোৰ মোৰ ওপৰত খং উঠি আছে, মই স্বীকাৰ কৰিছোৱেই। মই জীৱনত এটা ভুল সিদ্ধান্ত লৈছিলো, তাৰ পৰিণাম মই সদায় ভুগি আছো। চা, একেটা কথাকে মই পাতিব খোজা নাই। তুমি মোৰ কি হোৱা সেইটো ডাঙৰ কথা নহয়, কিন্তু ইয়াত এতিয়া তুমি চেহনাচ হৈ থকাই ভাল হ'ব। আপোনাৰ অলপো বেয়া লগা নাইনে? আয়ৈ, মই তেনেই সৰু মানুহ, আনৰ সহায় কৰাটোৱেই মোৰ ধৰ্ম। আল্লাই তোমাক আনি এইখিনি পোৱালেহি। মোক ইয়ালৈ আপোনাৰ আল্লাই অনা নাই। নাপায় মাজনী, কি পৰিস্থিতিত পৰি সি তোমাক ইয়ালৈ আনিলে সেইটোতো ভাবা। কিন্তু
ইচ্ছা করা হলে সি মোক মুক্ত করে পুলিশের হাতত গতা দিব পারিলহেতেন। সি তোমাক ভাল পায়। মই তো তোমাক কইছোয়ে, মুসলমানের ঘর থাকিলেও ডাঙর হলেও সি হিন্দু লড়া। আর চাচন, তোমার ইচ্ছার বিরুদ্ধে সি তোমার গাত কেতিয়াও হাত দিয়া নাই, সিয়াতো তুমিয়ে কইছা। কিন্তু সেই বুলিয়ে সি কোনো ভাল মানুহ নহয়। জন্মতে কোনো ভাল বা বেয়া হয় নাহে মাজনী, সময় আর পরিস্থিতিহে মানুষ ভাল বা বেয়া করে। কিন্তু সি বহুত বেয়া বেয়া মানুষের লাগি বহুত বেয়া কাম করেছে। সি কেবল তোমাক পায়, তোমার কারণে সি সকল বেয়া কাম এড়ি ভাল মানুষ হবলে খুঁজিছে। মোর তোমাক আল্লাহর দূত যেন লাগিছে। মই তোমাক খাব করছো, তাক এড়ি থই যাওয়ার কথা না ভাবিবা। মই তাক কোনো কারণতে ভাল পাব নোৱাৰো। সময় সকলো সম্ভব করে তুলেও আইজনী, তুমি এই মুসলমানের ঘর দেখা নাই হিন্দুর কৃষ্ণ? কৃষ্ণ? মুসলমানের ঘর ডাঙর হলেও তাক মই ধর্মের পর আঁতরি আহিবলে কোনোদিনেই জোর করা নাই। মোর ঘর মই যেনেকৈ নামাজ পড়ু সি ঘোষা গায়। যেই নহ, মই এটা কথা বুঝিছো, আপুনি বহল মনের মানুষ। একমাত্র তার ভবিষ্যতের কথা চিন্তা করিয়ে মই তার নাম সুলতান রাখিছো, আর তোমার বিপদ নহক বুলিয়ে কৈছো। তোমাক যাতে কোনোয়ে চিনি না পায় তার কারণে নিজকে সেহনাজ বুলি কবা, কারণ সদায়তো তুমি বাহিরলৈ নোযোৱাকৈ এনেকৈ লুকাই থাকিব নোৱাৰিবা। তো আরবর বহুত মাল কামাই আনিছ ন? নহয়, ল বুলিয়ে বাইক এখন লই ললি, এতিয়া কি নিকা করায় গাঁতে থাকিম বলে ভাবিছ নাকি? তো বেয়া ভাবি না। নাই নাই, মই কিয় বেয়া পাব, তোর দরে দোস্ত এটা থাকিলে আর কি লাগে। মই আর ইয়ার পর উভতি না যাও বলে ভাবিছ, বুঝিছ? ইয়াতে থাকিম, ধুনিয়াকৈ একটা বিজনেস আরম্ভ করিম। ঐ, মাল কামাই আনিছ যেতিয়া বিজনেস করবলে কি হর চিন্তা? কি বিজনেস করবি? বহুত টাকা মোর নাই, এটা সময়ত বহুত টাকা গটিলো, বহুত উড়ালো, এতিয়া মই কষ্ট করিম। আর এটা কথা কি জানো, মানুষ জিয়াই থাকিবলে বহুত টাকাতকৈ অলপ শান্তিরহে প্রয়োজন। বাহ, তো বহুত ভাল ভাল কথা কবলে শিকিলি। জীবনের অভিজ্ঞতাই শিকাইছে। ঐ, তই অবি মোর উস্তাদ আর মই হম তো বিজনেস হেল্পার, কর রাখিবিন নাই। আরে ভাই, হাতত মাল না থাকিব পারে, দিল কিন্তু আছে। থাকিবি র, আগতে ভাবি লও কিহর বিজনেস কর। সবজির বিজনেস করু, গাঁর পানি শহরত বিক্রি করি। মোক ভাবি বলে দিয়াছ। আলম স্যার, আসসালামু আলাইকুম। ওয়া আলাইকুম আসসালাম, কি করি আছো তোহতে? এ দুই জিগরি দোস্তে কথা পাতি পাতি হাওয়া খাই আছো। হ্যাঁ, ইয়াক চিনি পা নাই? আমার রেজিনা বাটির লড়া সুলতান, আরবত আছিল, দুদিনমান আগতে আইছে। ও হয় নাকি? আসসালামু আলাইকুম। ওয়া আলাইকুম আসসালাম। আলম স্যার আমার আউটপোস্টের মেইন মানু স্যার, কবলে যায় হগলা রা, নতুন অফিসার এজন আইছে, রিসিভ করিব গলে। এই, তোর ককাই আর কাজিয়া পেশাল বিলাক অলপ কমিছে না স্যার? আপনার যে মুরগি এটা দিছিল তার পিছত যে বুঝাইছিল, এতিয়ার পৰা একো জেং কৰা নাই আৰু। এটা মুরগির পাওয়ার কিমান দেখিছ?
এইটো আকৌ তই ঘোষ বুলি নাভাবিবি? নাই নাই ছাৰ, মই আপোনাক মৰমতে দিছো। আচ্ছা গৈ থাকো, ৰেজিনা বাইদেউক কবি আলম ছাৰক লগ পাইছিলো বুলি, আৰু বৰ মিঠাই খাবলৈ গৈ আছো। মানুহজন ভালেই, বুজিছ, কেতিয়াবা তোৰ জাতিলাও এটা মুৰ্গী এটা ঠাণ্ডা কৰে। চা ব্যৱসায় কৰিলে এইবিলাক মানুহ হাতত ৰাখিবই লাগিব। বল তাইক যিয়ে কিডনেপ কৰিছিল সেই ল'ৰাটোৰ নাম জেমছ, আৰু তাৰ দেৱানন্দ কাকতিৰ পুতেক ৰাজৰ সৈতে সম্পৰ্ক আছিল। মই তোৰ সৈতে তাকেই আলোচনা কৰিবলৈ আহিছিলোঁ, আৰু গম পালোঁ অচি বিক্ৰমৰো ট্ৰান্সফাৰ হৈছে। তাৰমানে আমি ৰাজক বিচাৰি উলিয়াব লাগিব। মই জানো তোৰ মোৰ ওপৰত খং উঠি আছে, মই স্বীকাৰ কৰিছোঁৱেই, মই জীৱনত এটা ভুল সিদ্ধান্ত লৈছিলোঁ, তাৰ পৰিণাম মই সদায় ভুগি আছোঁ। চা একেটা কথাকে মই পাতিব খোজা নাই। একচুৱেলি ঘৰত মা দেউতাই মোক বিয়াৰ কাৰণে জোৰ দিছে। বিয়া ছোৱালী কৰ, তোৰ অৱশ্যে বিয়া পতাৰ বয়সো হৈছে। মই বিয়া নাপাতোঁ, এইবোৰ কথা ঘৰত আলোচনা হোৱাৰ কাৰণে মই অশান্তি পাই ওলাই আহিছোঁ। তোৰ তাৰমানে বিয়া পতাৰ মন নাই? মই এতিয়া ৰেখাক বিচাৰি উলিয়াব লাগে। ময়ো আচলতে ৰেখাৰ কথাই তোৰ লগত পাতিবলৈ আহিছিলোঁ। মই মনে মনে ৰেখাক বহুত বিচাৰিছোঁ, কিন্তু মোৰ ভাৱ হৈছে ৰেখা কিজানি দেৱানন্দ কাকতিহঁতৰ চক্ৰান্তৰহে বলি হৈছে। তোক মই কথা এটা সুধো, তই বেয়া নাপাওঁতো? ক, ৰেখাক বাৰু তই ময়ো একচুৱেলি ৰেখাৰ কথাই তোক ক'ব খুজিছিলোঁ। ৰেখাই তোক বিয়া পাতিব খুজিছিল, এই কথাটো মই জানো, কাৰণ তেওঁ তোক ভাল পাইছিল আৰু এই কথাটো মই ভালদৰে জানিছিলোঁ। কিন্তু তেতিয়ালৈকে এইবোৰ কথা মোৰ মনলৈ একেবাৰে অহা নাছিল। কিন্তু যেতিয়া তই প্ৰীতিক বিয়া পাতিলি, তাৰ পাছৰে পৰা ৰেখাৰ জীৱনলৈ শূন্যতা নামি আহিল আৰু এই কথাটো মই দেখিছিলোঁ। লাহে লাহে মোৰ তেওঁৰ প্ৰতি দুৰ্বলতাটো বাঢ়ি গ'ল। কিন্তু যেতিয়া মই মুম্বাইলৈ গ'লোঁ, মই এটা কথা উপলব্ধি কৰিলোঁ যে হয়তো মই তেওঁক ভাল পাই পেলাইছোঁ। তেওঁৰ কিডনেপিঙৰ কথা শুনি মই একেবাৰে শান্তিত থাকিব পৰা নাই। মই যিকোনো প্ৰকাৰে তেওঁক বিচাৰি উলিয়াবই লাগিব। মই মানুহ এজনৰ মুখৰ পৰা গম পালোঁ তাইক যিয়ে কিডনেপ কৰিছিল সেই ল'ৰাটোৰ নাম জেমছ, আৰু তাৰ দেৱানন্দ কাকতিৰ পুতেক ৰাজৰ সৈতে সম্পৰ্ক আছিল। মই তোৰ সৈতে তাকেই আলোচনা কৰিবলৈ আহিছিলোঁ, আৰু গম পালোঁ অচি বিক্ৰমৰো ট্ৰান্সফাৰ হৈছে। তাৰমানে আমি ৰাজক বিচাৰি উলিয়াব লাগিব। মই তোৰ সৈতে আছোঁ। পিছে এনেকৈ ৰেষ্টুৰেণ্টত কেৱল
কোল্ড ড্রিংকসৰ পাৰ্টি কৰি কি সকলো শেষ? মইতো এভেইলেবল আছোঁ, তুমি প্ৰগ্ৰাম বনোৱা। কিন্তু মই আচৰিত হৈছোঁ, তই ইমান সলনি হ'লে কেনেকে? মই কি সদায় গুণ্ডাগৰ্দিয়ে কৰি থাকিম? তয়ে দেখোন মোক বুজাও, তই মোৰ কথাত চিজিল লাগিছ নে সেই চেহনাজৰ? আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।